মহানগৰীত পুনৰ সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা উদ্ধাৰ হৈছে দুই যুৱকৰ মৃতদেহ হেঙেৰাবাৰী জনস্বাস্থ্য কাৰিকৰী বিভাগৰ আৱাসগৃহত উদ্ধাৰ হৈছে মৃতদেহ দুটি অত্যাধিক ড্ৰাগ সেৱনৰ ফলত দুই যুৱকৰ মৃত্যু হোৱা বুলি সন্দেহ প্ৰকাশ কৰা হৈছে ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে দিছপুৰ আৰক্ষীয়ে মৃত যুৱকৰ এজনক সুৰজিত সিনহা বুলি চিনাক্ত কৰা হৈছে আৰু আনজনৰ পৰিচয় এতিয়াও লাভ কৰিবলৈ সক্ষম হোৱা নাই দিছপুৰ আৰক্ষীয়ে ঘটনাস্থলীত ফৰেনসিকৰ দল উপস্থিত হৈ আৰম্ভ কৰিছে অনুসন্ধান সুৰজিত সিনহাৰ ভাতৃয়ে জনোৱা অনুসৰি কালি নিশা ঘৰলৈ আহোতে পলম হ'ব বুলি ফোনযোগে জনাইছিল সুৰজিতে কিন্তু আজি পুৱালৈ ঘৰলৈ ঘূৰি নহাত অনুসন্ধান আৰম্ভ কৰিলে সুৰজিতৰ ভাতৃয়ে আৰু অৱশেষত জনস্বাস্থ্য কাৰিকৰী বিভাগৰ আৱাসগৃহত উদ্ধাৰ হ'ল সুৰজিত আৰু আন এজন যুৱকৰ মৃতদেহ যদি মানুহজনে যদি নিচা কৰি থাকিলে হয় তেতিয়ালে আমি বহুত দিন আগতে গম পাই গলো বাহি ঘৰত এবনৰ্মেলি ভাৱে বিহেভ কৰিলে তো আজিলৈকে কিতেও এবনৰ্মেলি ভাৱে বিহেভ কৰা নাই বা আমি জানো ড্ৰাষ্ট লৈ মানুহে কেনেকৈ বিহেভ কৰে তো তেনেকা কিতেও কৰা নাই তো এটু এতিয়া মই মানে নিজকে বুজাব পৰা নাই নিজে চক তেতিয়া এটু বস্তু হ'ল কেনেকৈ এটু মানে মোৰ এনেকুৱা লাগিছে যে কিবা হৈছে নেকি ইয়াৰ পিছতে কিবা আছে নেকি এনেকৈ মোৰ লাগিছে কালি মই শুনিবলৈ পাইছো যে ৰাতি ইয়াতে 11টা 12টা মান মানুহ লৰা আছিল বুলি তো হে লৰাবোৰ ক'ত গ'ল এতিয়া দুজন এতিয়া আছে এতিয়া মোৰ ভাইটিক লৈ আৰু এজন আছে কৰি আৰু বাকী কিজন নাই ৰাতি তেখেতে কৈছিলে যে মোৰ দেৰি হ'ব 10:30 মানে মোক কৰা নাই মাক মানে দেউতা ফোন কৰিছিলে ফোন কৰি যি জনাইছিলে যে মোৰ অলপ দেৰি হ'ব আউতে ঘৰত নৰ্মেলি কেতিয়াবা দেৰি হৈ যায় তো আমিও ৰৈ আছিলোঁ যে আহিব এজন স্থানীয় ব্যক্তিয়ে জনোৱা অনুসৰি প্ৰায় এই বন্ধ আৱাসগৃহলৈ অহা যোৱা কৰি থাকে বহু ব্যক্তি কিন্তু ইয়াতে প্ৰশ্ন উত্থাপন হয় যে কিদৰে এই বন্ধ আৱাসগৃহত প্ৰৱেশ কৰিব পাৰে বাহিৰৰ ব্যক্তিয়ে আজি ঘটনাটো কি হ'ব বুলি ভাবে আজি ঘটনাটো হৈছে মাজাৰ দাদাৰে হ'ব মইতো দেৱপতি দেখা নাই দেখো এটা তিনটা হেলমেট মানুহ কোনো সিকিউৰিটি নাথাকে একো নাই নিউজ ডেস্ক ৰিপৰ্ট ইসমোজা অসম